আজি আমি এই ভিডিওটো প্রস্তুত কৰিছো অসম প্রদেশ কংগ্রেসৰ মাননীয় সভাপতি ভূপেন বৰা ডাঙৰীয়া আৰু যোৰহাট লোকসভা সমষ্টিৰ সাংসদ লগতে ভাৰতীয় লোকসভাৰ বিৰোধী দলৰ উপদলপতি মাননীয় গৌৰৱ গগৈ ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনোৱাৰ উদ্দেশ্যে যোৱা লোকসভা নিৰ্বাচনটো হৈ যোৱা লোকসভা নিৰ্বাচনৰ আগে আগে যি আমাৰ অসমত হওক ভাৰতত হওক বিজেপি দলটোৱে বা নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহৰ পৰিয়ালটোৱে যিদৰে অব কিবাৰ চাৰ্চ পাৰ বুলি এটা প্ৰচাৰ চলাইছিলে আৰু সেই প্ৰচাৰত ভুল গৈ হওক বা কংগ্ৰেছৰ সেই সময়ত সাংগঠনিক দুৰ্বলতাৰ প্ৰতি লক্ষ্য ৰাখি আগন্তুক দিনত চৰকাৰ আহিবনে নাহে সেই বিষয়ত অলপ সন্দেহ যিসকলৰ হ'ল, যিসকলে ভয় খালে যে তেওঁলোকৰ ৰাজনৈতিক ভৱিষ্যত কি হ'ব, কিন্তু সেইসকলেই আচলতে আগত যেতিয়া কংগ্ৰেছৰ চৰকাৰ আছিলে সেইদিনত বিভিন্ন ধৰণে বিভিন্ন পদবী ধাৰণ কৰি গ'ল, বিভিন্ন সা সুবিধা লাভ কৰি গ'ল, কিন্তু তেওঁলোকে বৰ্তমান সময়ত তেওঁলোকৰ ভৱিষ্যতৰ চিন্তা কৰি যিসকলে কংগ্ৰেছ দল ত্যাগ কৰি পেলাই নিৰ্বাচনৰ আগে আগে তেওঁলোকে বিজেপি দললৈ গৈছিলে সেইসকলে পুনৰ কংগ্ৰেছ দললৈ ঘূৰি অহাৰ কাৰণে আলোচনা কৰি থকাৰ বাতৰি আমি পাই আছিলোঁ। কথাটো আমাৰ আচল কথা এইটো যে যিসমূহ বিজেপিৰে কৰ্মী হয় তেওঁলোক কংগ্ৰেছলৈ আহক, বিজেপিৰ অৰিজিনেল কৰ্মী যিখিনি হয় বা বিজেপিৰ অৰিজিনেল নেতা যিখিনি হয় তেওঁলোক আদৰ্শবান, তেওঁলোক কংগ্ৰেছলৈ অহাত আমাৰ কোনো আপত্তি নাই, কিন্তু আমি কৰ্মীসকলৰ মাজত এটা ক্ষোভ দেখিবলৈ পাইছিলোঁ যে যিসকল ব্যক্তি আমাৰ যোৰহাটৰো দুজনমান গৈছিলে, শিৱসাগৰৰো কোনোবা গৈছিলে বা বিভিন্ন জেগাৰ তেনেকে মানুহ গৈছে নিৰ্বাচনৰ আগে আগে দলটোৰ বিপদৰ সময়ত লগ এৰা দি পেলাই তেওঁলোকে বিজেপি দলত যোগ কৰিছিলে, সেই যিসমূহ নেতা কৰ্মী আছে আচলতে তেওঁলোকে কংগ্ৰেছত যোগদান কৰিব বুলি শুনাৰ লগে লগে কংগ্ৰেছ দলৰ তৃণমূলৰ কৰ্মীসকলৰ মাজত এটা অত্যন্ত মানে প্ৰতিবাদমুখী পৰিৱেশ আমি দেখিবলৈ পাইছিলোঁ। তেওঁলোকৰ মানে প্ৰায় ছ'চিয়েল মিডিয়াত তেওঁলোকে কমেণ্টত উল্লেখ কৰিছে বহুসংখ্যকে যে সেই ব্যক্তিসকলক তেওঁলোকে নামেই উল্লেখ কৰি কৈছে যিসকল আমাৰ অসমৰ আমাৰ যোৰহাটৰে এজন আছিলে ধৰক ৰাণা গোস্বামী ডাঙৰীয়া, তেখেত আহিবলৈ যোগাযোগ কৰিছে নকৰিছে নাজানো, কিন্তু সেনেকুৱা মানুহবোৰ আচলতে কংগ্ৰেছ দলত ঘূৰি অহাটো আমাৰ তৃণমূল কৰ্মীসকলে নিবিচাৰে। আৰু সেই বিষয়টোৰ প্ৰতি গুৰুত্ব দি সাংসদ মাননীয় গৌৰৱ গগৈ ডাঙৰীয়াই সেই বিষয়টো গুৰুত্ব দি পেলাই তেওঁ মন্তব্য কৰা আমি দেখিবলৈ পালোঁ যে তৃণমূলৰ মাজত যিটো ক্ষোভ আছে সেইটো তেওঁৰ দৃষ্টিগোচৰ হৈছে আৰু তেওঁ সেইটো নজৰত আহিছে। সেইটো এটা তৃণমূল কৰ্মীসকলৰ কাৰণে অত্যন্ত সুখৰ খবৰ যে তৃণমূল কৰ্মীৰ মনৰ কথা আচলতে আমাৰ কেন্দ্ৰীয় নেতৃত্বই গুৰুত্ব দিছে, আমাৰ ৰাজ্যিকৰ নেতৃত্বই গুৰুত্ব দিছে। আৰু তাৰ পিছতে আমি ভূপেন বৰা ডাঙৰীয়াৰ এটা বাতৰি দেখিবলৈ পালোঁ বাতৰিত যে ভূপেন বৰা ডাঙৰীয়াই ঘোষণা কৰিছে যে যিসকল ব্যক্তি কংগ্ৰেছৰ পৰা বিজেপিলৈ গৈছিলে তেওঁলোক কংগ্ৰেছৰ পৰা বিজেপিলৈ গৈছিলে তেওঁলোকক দলত ঘূৰাই লোৱা নহয়। আৰু এই বিষয়টোত আচলতে আন কৰ্মীসকলৰ লগতে আমিও অত্যন্ত সুখী হৈছোঁ, কিয়নো এনে যিসকল ব্যক্তি তেওঁলোকক নোলোৱাটোৱে আমাৰ দলৰ কাৰণে অত্যন্ত শুভ লক্ষণ। বিভিন্নজন ব্যক্তি আচলতে যোৰহাটৰ পৰা যোৱাৰ কাৰণে এইবাৰ যোৰহাটৰ লোকসভা নিৰ্বাচনত যোৰহাটবাসীয়ে অত্যন্ত উৎফুল্লিত হৈ মন খুলি ভোট দিছে। আগতে কিছুমান ব্যক্তি যোৰহাটত থকাৰ কাৰণে বা বিভিন্ন ঠাইত যিসকল গ'ল তেওঁলোক থকাৰ কাৰণে পাব্লিকে আচলতে ভোট দিবলৈ সেইসকল ব্যক্তিৰ মুখলৈ চাই ভোট দিবলৈ ইচ্ছা কৰা নাছিলে, কিন্তু বৰ্তমান তেওঁলোক যোৱাৰ কাৰণে আমাৰ দলৰ কাৰণে অত্যন্ত ভাল লক্ষণ। এইটো যিসকল গ'ল তেওঁলোকে ইয়াত থাকি কূটনীতি কৰি থকাতকৈ তেওঁলোক গুচি যোৱাটোৱে ভাল, আৰু তেওঁলোকৰ যি আচলতে মুখ মানে এটা অত্যন্ত মানে তেওঁলোকৰ যিটো প্ৰতিচ্ছবি এটা অত্যন্ত ম্লান প্ৰতিচ্ছবি, তেওঁলোকৰ সেই প্ৰতিচ্ছবিয়ে কংগ্ৰেছ দলক কোনোদিনে লাভ কৰা নাছিলে আৰু নকৰে আগলৈও। গতিকে আমি নেতৃত্বক এইটো ক্ষেত্ৰত বিশেষভাৱে ধন্যবাদ জনাইছোঁ যে তেওঁলোকে তৃণমূল কৰ্মীৰ মনৰ ভাৱ বুজি পেলাই কংগ্ৰেছৰ পৰা বিপদৰ সময়ত যোৱা মানুহখিনিক নোলোৱাৰ এটা সিদ্ধান্ত লৈছে। গতিকে ধন্যবাদ। জয় অসম, জয় হিন্দ।